নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি আপোনালোকৰ আগত মই উপস্থিত হৈছোঁ এটা বিশেষ কথা ক'বলৈ। সেইটো হ'ল কি, আমাৰ পৃথিৱীত জলবায়ুৰ যিটো বিপৰ্যয় ঘটিছে, যাৰ ফলত পৃথিৱীৰ ভৱিষ্যত বিপদাপন্ন হৈছে, সেইটোৰ পৰিপ্ৰেক্ষিতত আমাৰ জীৱনত গছ গছনি যে যথেষ্ট প্ৰয়োজন, আৰু গছ গছনি কাটি খাস্তাং কৰি যে আমি দেশৰ যথেষ্ট অপকাৰ কৰিছোঁ, সেই বিষয়ে অলপ কৈছোঁ। বৰ্তমান পৃথিৱীৰ এটাতকৈ ডাঙৰ পৰিঘটনা, প্ৰলয়ৰ নিচিনা পৰিঘটনা হ'ল যে পৃথিৱীৰ জলবায়ুৰ অশুভ পৰিৱৰ্তন ঘটিছে। যিবিলাক ঠাই গৰম সেইবিলাক ঠাইতে বেছি গৰম হৈছে, যিবিলাক ঠাণ্ডা শীতল সেইবিলাক বেছি অধিক শীতল হৈছে। তাৰ ফলত মানুহৰ জীৱন যাত্ৰাটো অসহনীয় হৈ পৰিছেই, লগে লগে আমাৰ খেতি বাতি ব্যৱসায় বাণিজ্য সকলোতে হানিকৰ প্ৰচেষ্টা হৈছে। এই ইয়াৰ মূল কাৰণ আচলতে দুটা। এটা কাৰণ হ'ল, সেই বিষয়ে আমি আলোচনা নকৰোঁ বাৰু, এটা কাৰণ হ'ল যে এই যে কল কাৰখানা, যান বাহন এইবিলাক চলে পেট্ৰল, ডিজেল, কয়লা আদি ইন্ধনেৰে। ইয়াৰ ফলত বায়ুত যথেষ্ট প্ৰদূষণৰ সৃষ্টি হৈছে, আৰু গ্ৰীণ হাউচ গেছ বুলি এইবিধ গেছৰ উৎপন্ন হৈছে, তাৰ ভিতৰত কাৰ্বন ডাই অক্সাইডেই বেছি। এই গ্ৰীণ হাউচ গেছৰ উৎপন্ন বৃদ্ধি হোৱাৰ কাৰণে পৃথিৱীত জলবায়ুৰ এটা পৰিৱৰ্তন ঘটিছে, এটা কাৰক। আৰু এটা কথা, আমি কাঠৰ লোভত অৰণ্যৰ যিবিলাক গছ গছনি কাটি খাস্তাং কৰিছোঁ, আৰু যিবিলাক সমতলত আমাৰ যিখিনি গছ গছনি আছে তাতো আমি কাটিছোঁ, তাৰ ফলত এটা বিপৰ্যয় সৃষ্টি হৈছে। বিশেষজ্ঞসকলৰ মতে যে পাহাৰ অঞ্চলত 66% ভাগ মাটি অৰণ্যৰে পূৰ হ'ব লাগে, আৰু সমতল অঞ্চলত 33% মাটি আমাৰ গছ গছনিৰে পূৰ হ'ব লাগে। কিন্তু সেইটোতো হোৱা নাই। আমাৰ অসমৰ কথা কি চাওক, অসমত 20% কম হৈ গৈছে। তাৰ ফলত আমাৰ পৰিস্থিতিতন্ত্ৰত বিঘিনি ঘটিছে, অকল অসমতেই নহয় গোটেই পৃথিৱীতে। এই পৰিস্থিতিতন্ত্ৰত বিঘিনি হোৱা কথাৰ কাৰণেই আমাৰ জলবায়ুৰ পৰিৱৰ্তন ঘটি পেলাই পৃথিৱীৰ অস্তিত্বই বিপন্ন হৈ পৰিছে। আমি এই বিষয়ে যে বায়ুৰ প্ৰদূষণৰ ফলত হোৱা এই কথা আমি আলোচনা নকৰোঁ, কিন্তু জলবায়ু পৰিৱৰ্তনৰ আচল আৰু এটা প্ৰধান কাৰণ হ'ল এই গছ গছনি নাইকিয়া হোৱাটো, নাইকিয়া হোৱাটো। আমি এতিয়া গছ গছনিয়ে কি কি কাম কৰে, গছে আমাৰ সূৰ্যৰ পৰা শক্তি আহৰণ কৰি পেলাই আহৰণ কৰে, তাৰপিছত গছে আমাৰ কৰে কি, নিজে কাৰ্বন ডাই অক্সাইডক নিজে শুহি লৈ পেলাই হেৰি অক্সিজেন মুকলি কৰি দিয়ে। অক্সিজেন বতাহত থকা, বায়ুত থকা যথেষ্ট দৰকাৰ। সেইফালে কাৰ্বন ডাই অক্সাইড বায়ুত থকা বৰ উপকাৰী, বেছি কাৰ্বন ডাই অক্সাইড বেছি হ'লে সেই বায়ু প্ৰদূষণৰ হয়। কিন্তু গছে এইখিনি কাম কৰে, আৰু গছ নাথাকিলে আৰু এটা গণ্ডগোল হয় কি, আমাৰ বায়ুমণ্ডলত ধূলিকণাৰ বেছি সৃষ্টি হয়। ইয়াৰ ফলত ওপৰেদি ডাৱৰ গ'লেও কোনো জেগাত বৰষুণ নপৰে, আৰু গছ নথকা জেগাত বৰষুণ সাধাৰণতে নহয়, বৰষুণ নথকা নহয়। তাৰপৰা চাওক, এই গছ গছনি নোহোৱাৰ ফলত আমাৰ জলবায়ুৰ কাৰণে দুবিধ, বিশেষকৈ দুবিধ বতাহৰ প্ৰয়োজন। এবিধ হ'ল বৰদৈচিলা, বৰষুণ দিয়ে মাহেকত কিবা বাৰু, আৰু এটা হ'ল দক্ষিণ পশ্চিম মৌচুমী বতাহ। কিন্তু গছ গছনি কটাৰ ফলত এনেকুৱা এটা ব্যৱস্থা হৈছে যে মৌচুমী বতাহো সময়মতে নাহে, সময় আৰু বেছি সময় নাথাকে। সেইদৰে বৰদৈচিলাৰো একেটা গণ্ডগোলেই হৈছে, যেনে আমি যিটো পৰ্যাপ্ত পৰিমাণে যিটো বৰষুণ
খাব লাগে সেইখিনিবোৰ নেপাওঁ, এডোখৰ জেগা খৰং হৈ যায়। আৰু এনেকুৱা কিছুমান পৃথিৱীত এনেকুৱা কিছুমান জেগা আছে যে সেইবিলাক জেগাত এসময়ত বৃষ্টিস্নাত আছিল, যথেষ্ট বৰষুণ পৰিছিল, কিন্তু সেইবিলাক জেগাত মৰুভূমিও সৃষ্টি হৈছে। তেনেদৰে তাৰ এইবিলাকৰ গোটেই মূলতে হৈছে কি, গছ গছনি যিমান থাকিব লাগে সিমান থাকিব থকা নাই। কিন্তু গছ গছনি যে আমাৰ অতি উপকাৰী বস্তু সেইটো আমাৰ জানিবলৈ বাকী নাই। এটা এটা এষাৰ কথা যে আছে, গছ থাকিলেহে মানুহ থাকিব, সেইটো একেবাৰে সঁচা কথা। কথাষাৰ সম্প্ৰতি প্ৰকৃতিতন্ত্ৰ বিনাশ পাবলগীয়া পৰিস্থিতিত অতিশয় মূল্যৱান হৈ পৰিছে। গছ গছনিক মানুহে অতীতৰ পৰা জীৱনৰ অংশ হিচাপে আদৰ কৰি আহিছে। ভাগৱত পুৰাণত এক বৃক্ষ দশ পুত্ৰ সম বুলি কৈছে, মানে এজোপা গছ দহজন পুতেকৰ সমান। গছ গছনিৰ সুশোভিত পৃথিৱীখনত ইয়াৰ প্ৰাচুৰ্যৰ অভাৱৰ পৰিণাম কিমান বিষময় হ'ব পাৰে সেয়া প্ৰাচীনকালৰ ঋষিমুনিসকলেই বুজি পাইছিল, আৰু তেখেতসকলে অৰণ্যৰ মাজত থাকি সভ্যতাৰ গঢ় দিছিল। এতেকে আমি ভাবিছোঁ আমি সকলোৱে গছ ৰুবলৈ চেষ্টা কৰিব লাগে, গছ ৰুব লাগে, আৰু অৰণ্যত কাঠৰ লোভত যে অৰণ্যক যে গছ গছনি নাইকিয়া কৰিছে সেইবিলাক জেগাত গছ ৰুব লাগে। আৰু আৰু খেতি কৰিবৰ কাৰণে অৰণ্যৰ অঞ্চল খেতিৰ কাৰণে অধিকাৰ কৰিব নালাগে। আৰু ভৈয়ামত বা সমতলত যিবিলাক জেগাত গছ গছনি আছে, গছ গছনি খুব কম আছে, তাতে মুকলি জেগাত যিখিনি মুকলি জেগা সেইবিলাক আপুনি গছ গছনি ৰুব লাগে। সেইকাৰণে প্ৰতিজন মানুহে যদি এটা সময়ত যদি দহজোপা গছ গছ ৰুৱে আৰু গছখিনি প্ৰতিপালন কৰে, তেতিয়া হ'ব দেখোঁ যে আমাৰ এই সুন্দৰ ধৰণী অত্যন্ত সেউজীয়া হৈ পৰিছে। আমি যে গছ গছনি নোহোৱাৰ ফলত যদি যিটো জলবায়ু বিপৰ্যয় আছে তাৰ পৰা মুক্ত পাম, সেইকাৰণে এইটো সঁচা কথা। গছ নাথাকিলে মানুহ নাথাকে, গছ নাথাকিলে গছ থাকিলেহে মানুহ থাকিব, এইটো কথা অত্যন্ত সঁচা কথা। আৰু এক বৃক্ষ যে দশপুত্ৰ সময়, এইটো কথা সঁচা কথা। সেইকাৰণে আমি গছক প্ৰতিফলন কৰিব লাগে আৰু বৃক্ষ ৰোপণত গুৰুত্ব দিব লাগে। ইমানেই, ধন্যবাদ।